ফাগুনে লথঙা কৰা বীৰখৰ কোলাত ন কুহি পাতৰ পোখা মেলি আকৌ আহিছে বহাগ আৰু এই বহাগক আদৰিবলৈ ৰুইতৰ দুয়োটা পাৰৰ চহা অসমীয়া কৃষকসকল কৃষকসকলৰ গা সাত সাত আছিল আৰু বহাগ অহাৰ লগে লগে এতিয়া প্ৰত্যেক অসমীয়াৰ অসমীয়া এতিয়া ব্যস্ত হৈ পৰিছে মই পোনে পোনে এতিয়া য'ত উপস্থিত আছোঁ লখিমপুৰ জিলাৰ নাৰায়ণপুৰত আৰু নাৰায়ণপুৰৰ এটি ছোৱালী হুঁচৰি দলে ইতিমধ্যে মঞ্চত বিহু গোৱাৰ সমান্তৰালভাৱে গাঁৱে গাঁৱে তেখেতসকলে গাঁৱৰ ঘৰে ঘৰে তেখেতসকলে হুঁচৰি আৰম্ভ কৰিছে মই তেখেতে তাৰ মাজত সোমাব চেষ্টা কৰিম ছোৱালী বিহু দলে মঞ্চত বিহু মা সমান্তৰালভাৱে গাঁৱে ভূঁয়ে তেখেতসকলে হুঁচৰি আৰম্ভ কৰিছে বা যিগৰাকী প্ৰশিক্ষক আছে মই তেখেতসকলৰ কথা চিন্তা কৰিম ইমান ধুনীয়াকৈ পৰিচালনা কৰি আপুনি ছোৱালী বিহু দলটো মঞ্চত বিহু গোৱাৰ সমান্তৰালভাৱে গাঁৱে গাঁও হুঁচৰি গাবলৈ উলিয়াই আনিছে কি ক'ব মই প্ৰথমে সমূহ অসমবাসী ৰাইজক ৰঙালী বিহুৰ আন্তৰিক শুভকামনা জ্ঞাপন কৰিছোঁ আমাৰ 45 দিনীয়া যি আখৰাৰ অন্তত আমাৰ শংকৰ মাধৱ সত্ৰীয়া সংগীত বিদ্যালয়ে জাগৰী ছোৱালী বিহু দল মঞ্চত প্ৰদৰ্শন কৰিবৰ কাৰণে সক্ষম হৈছে এতিয়া ৰাইজৰ যথেষ্ট সমাদৰ লাভ কৰিছে মোৰ অতিকৈ ভাল লাগিছে আমাৰ 4-5খন মঞ্চত আজি 2-3 দিনত তেখেতলোকে প্ৰদৰ্শন কৰিছে এতিয়া নিমন্ত্ৰণৰ কাৰণে আমি আজি আহিছোঁ
রাইজর সহায় যথেষ্ট আছে, ছাত্র ছাত্রী সকল যথেষ্ট আগ্রহী, সেইটার কারণে ভাল লাগে যে নাইনপুরের পোন প্রথমবার ছালী বিহু দল আর তিন নম্বর ছালী বিহু দল গাগরি ছালী বিহু দল মানে আশা করো সমবাসী রাইজের আশীর্বাদ পালে ছাত্র ছাত্রী সকল আরো আগুয়ে যাব পাৰিব। এনেকৈ এতিয়া তেখেতসকলে হুঁচৰি লগতে হুঁচৰি বিহু আৰম্ভ কৰিছে, মই পুনৰ বিহু মাজলৈ মাজে চেষ্টা কৰিম। ফাগুনে লথঙা করা বীরঘর কোলাত ন কুহি পাতিছে নামি অহা বহাগত, বহাগত এতিয়া উদল বহাগত উদুলি মুদুলি পরিবেশের লুপ্তাপুরের সহা অসমীয়া সকল আর এনেদরে প্রতিগী অসমীয় এটা বহাগক আদরিছে, প্রতিগী অসমীয় বহাগক আদরিবলে গা হাত খন। ইতিমধ্যে লোকটা কথা কব লাগবে যে লক্ষিমপুর জেলার নাইনপুর যাগরি ছালী বিহুদ তখনকলে এটা মঞ্চ সমান্তরভাবে এনেদরে রাইজর ঘরে ঘরে যে হুঁচরি পরিবেশনের বিহু পরিবেশন করেছে, আমি এই গাগরি হুঁচরি ছালী বিহু দলের হুঁচরি আর বিহু দৃষ্টান্ত দেখাবলে চেষ্টা করলো।